নমস্কাৰ চিনেমাই টিনলৈ স্বাগতম জনাইছোঁ আপোনালোকৰ সৈতে মই প্ৰান্তি চিনেমাই টিনত আমি প্ৰত্যেক দিনাই লৈ আহোঁ একোগৰাকীকৈ অতিথি আৰু জনোৱাৰ চেষ্টা কৰোঁ তেওঁলোকৰ মনৰ কথা আজিও মোৰ সৈতে আছে এগৰাকী অতিথি অভিনেত্ৰী তথা কণ্ঠশিল্পী দীপলীনা উপস্থিত আছে আমি জনাম তেওঁলোক মনৰ কথা আপোনালোকক স্বাগতম জনাইছোঁ চিনেমাই টিনলৈ থেংক ইউ প্ৰান্তি আৰু খুব ভাল লাগিছে চিনেমাই টিনত আজি এটা পাৰ্ট হ'ব পালে বৰ্তমান কিহত ব্যস্ত প্ৰথমে জানি লওঁ সেয়াই বৰ্তমান মই দুটা নিজৰ ছিংগল ৰিলিজ কৰিছোঁ সেইটো হৈছে ৰাতি বিহু আৰু আজি মই স্পেচিয়েলি লৈ আহিছোঁ কণমানি সপোন মোৰ খুবেই এটা মৰমৰ প্ৰজেক্ট সেইটো মই নিউজ 18 অফিচত লৈ আহিছোঁ আৰু লগে লগে তোমাকো লগ পাইছোঁ খুব ভাল লাগিছে আৰু ইতিমধ্যে এটি গীতো গাইছোঁ চিনেমাত গাইছোঁ ৰক্তবীজ ছবিখনত প্লেবেক কৰিছোঁ জুবিনদাৰ সৈতে ধীৰে ধীৰে নামৰ গতিকে প্লেবেক ফৰ দি ভেৰি ফাৰ্ষ্ট টাইম ইন মাই লাইফ ভাল লাগিছে প্লেবেক আৰু নিজৰ মিউজিক ভিডিঅ'ছত গোৱাটো খুব বেলেগ কথা গতিকে প্লেবেক কৰিবলৈ পাইছে খুব ভাল লাগিছে এণ্ড চলি আছে কাম এবাৰ বহুকেইখন শ্ব' আপুনি কৰিছে বিহুৰ গতিকে এক্সপিৰিয়েঞ্চ বহুত হৈছে চাগে কাৰণ প্ৰত্যেকখন বিহু মঞ্চতে বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ অলপ তাৰ বিষয়ে জানি লওঁ প্ৰথমতে নিউজ 18ৰ দৰ্শকক মই ক'বলৈ পাই সুখী হৈছোঁ যে ফৰ দি ভেৰি ফাৰ্ষ্ট টাইম মই এইবাৰ লাইভ শ্ব'জ কৰিছোঁ আগতে মই কৰা নাছিলোঁ তাৰমানে মোৰ পঢ়া পাতি বা মোৰ ইঞ্জিনিয়াৰিঙৰ লগতে মই ব্যস্ত আছিলোঁ তাৰপাছত আহিছিলে মোৰ জীৱনত মিছন চাইনাৰ শ্বুটিঙত ব্যস্ত আছিলোঁ এইবছৰ একেবাৰে ফাৰ্ষ্ট টাইম আৰম্ভ কৰি দিছোঁ লাইভ শ্ব' কৰা আৰু খুবেই ভাল লাগিছে আৰু প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে মিঠা তিতা থাকেই আৰু ইয়াতেও আছে ভাল এক্সপিৰিয়েঞ্চো আছে লগতে বেয়াও আছে নথকা নহয় এইবাৰ যিহেতু ফাৰ্ষ্ট টাইম কৰিছোঁ গতিকে বেয়া ইমান পোৱা নাই যদিও বেয়া চাগে বেলেগৰ কাৰণে হ'ব পাৰে বাট মই সেইটোও মই এনজয় কৰিছোঁ যিহেতু মই ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছোঁ দিন জ্বলে ৰাতি জ্বলে কথা যেতিয়া আহিছে মিছন চাইনৰ কথা সুধোঁ সকলোৰে আচলতে মন যায় জুবিনদা বুলি ক'লে এটা সকলোৰে বেলেগ এটা ভাল লাগে আৰু তেওঁৰ লগত অভিনয় কৰা বা তেওঁৰ লগত গান গোৱা যিসকল কণ্ঠশিল্পী থাকে বা অভিনেত্ৰীসকল থাকে সকলোৰে মন যায় কৰিবলৈ গতিকে জুবিনদাৰ লগত এক্সপিৰিয়েঞ্চটোতো সম্পূৰ্ণ বেলেগ হ'ব কি ক'ব জুবিনদাৰ বিষয়ে এই মুহূৰ্তত যেতিয়াৰ পৰা মিছন চাইনা কৰিছোঁ এনেকুৱা ধৰণৰ প্ৰশ্ন আচলতে হাজাৰ লাখত সুধিছে মানুহে সুধিবই কাৰণ তেনেকুৱা এটা কামেই আচলতে হৈছে জুবিনদাৰ লগত সৰুৰ পৰাই তেওঁৰ যিহেতু মই গীত গাওঁ সৰুৰ পৰাই তেওঁৰ গীত গাই পেলাই কম্পিটিশ্যন কৰিছোঁ বা তেওঁৰ গীত তেওঁক লগ পাবলৈ আমি এটা সপোন দেখোঁ সৰুৰ পৰা গতিকে তেনেকুৱা এজন ব্যক্তিৰ লগত মই নিজে তেওঁৰ অপজিটত মই অভিনয় কৰিছোঁ অভিনেত্ৰী হিচাপে এইটো আচলতে মোৰ কাৰণে বুজাব নোৱাৰা এটা অভিজ্ঞতা আৰু ইটছ এ লাইফ টাইম এক্সপিৰিয়েঞ্চ প্ৰাইচলেছ মেমৰি আচলতে ক'ব নোৱাৰোঁ আৰু জুবিনদা মানুহজন যেনেকৈ আমি দেখোঁ তেওঁ সঁচাকৈ তেনেকুৱাই হয় খুব কেয়াৰিং আৰু যিহেতু নতুনকৈ কৰিছোঁ প্ৰথমবাৰৰ বাবে কৰিছোঁ তেনেকুৱা কোনো অনুভৱ হ'বলেই নিদিয়ে যে তুমি নতুন হয় নিউ কামাৰ ফিলিংটো আমি পোৱা নাছিলোঁ কাৰণ কি মোৰ লগতে আৰু দুগৰাকীও অভিনেত্ৰী আছিলে নিউ কামাৰ চ' জুবিনদাই সেইটো কমফৰ্ট জ'ন দি দিয়ে আৰু কি ক'ম মানে ভাষা নাই একেবাৰে এটা ট'টেলি বেলেগ এক্সপিৰিয়েঞ্চ আৰু এইটো সদায় জীৱনত মনত থাকি যাব আৰু মিছন চাইনা জুবিনদাৰ সৈতেতো ফানি মমেণ্টছ চাগে বহুত বেছি আছে মিছন চাইনা কৰাৰ সময়ত কিবা মনত পৰে নে এই মুহূৰ্তত মনত পৰে বুলি সুধিলে মানে আমি কনফিউজ হৈ যাওঁ আমি বুলি কিয় ক'লোঁ কাৰণ আমাৰ ছেটত যোন থাকে সকলোৱে গম পায় জুবিনদাৰ লগত মানে চলাটো মানে প্ৰত্যেকটো মুভমেণ্টে এটা মেমৰি হৈ যায় মানে ইমান বেছি হাঁহি উঠা তেওঁ কিছুমান জ'কছ শুনায় বা কাণ্ড কিছুমান কৰে সেইবোৰ হাঁহি উঠে বা মনত থাকি যায় তথাপি এই মুহূৰ্তত মনত পৰিছে মই যিহেতু ইঞ্জিনিয়াৰিং কৰি আছিলোঁ লাষ্ট ছেমিষ্টাৰ আছিলোঁ আৰু তেতিয়া আমাৰ মিড ছেমিষ্টাৰ এক্সাম চলি আছিলে হাঁ চলি থকাৰ সময়ত মোক আগদিনাখন ফোন কৰিছে প্ৰডাকশ্যনৰ ফালৰ পৰা যে দীপলীনা অহাকালি শ্বুটিং হ'ব গতিকে তুমি আহিব লাগিব চানডুবিত মই কৈছোঁ মই নোৱাৰি মোৰ এক্সাম আছে আৰু মই এক্সাম ক্ষতি কৰিব নোৱাৰোঁ বিকজ আমাৰ খুব ষ্ট্ৰিক্ট হয় ইঞ্জিনিয়াৰিঙৰ কোৰ্চবিলাক বা এক্সামছবিলাক খুব ষ্ট্ৰিক্ট হয় গতিকে তেওঁলোকে কৈছে নাই জুবিনদাই কৈছে মানে আহিবই লাগিব আৰু জুবিনদা কোৱা কথাটো কৰিবই লাগিব তাৰমানে হুকৰ বাইক ৰোগ গতিকে কলেজলৈ গ'লোঁ প্ৰডাকশ্যনৰ মানুহৰ ফালৰ পৰা আহিলে
আহি পেলাই তেওঁলোকে ৰিকুৱেষ্ট কৰিছে যে দীপলিনাক এইটো এলাউ কৰি দিয়ক, লাগিলে তাই এক্সামটো পিছত দিব। চ' আমাৰ কলেজৰ ফালৰ পৰা ফেকাল্টিখিনি এলাউ কৰিলে আৰু, মানে আমাৰ ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ইচ্ছলি এলাউ কৰিলে। তাৰপিছত আমি চান্দুবিলে এক্সাম চেক্সাম বাদ দিলোঁ আৰু, চান্দুবিলে গ'লোঁ, গৈ আছোঁ মোৰ মনটো বেয়াও লাগিছে, অকলে দিব লাগিব এটা পৰীক্ষাটো। তাৰপাছত চান্দুবিলে গ'লোঁ, যোৱাৰ সময়ত যেতিয়া চান্দুবি পালোঁগৈ আমি, আৰু সেইখিনি জেগাত তাৰমানে সেইখিনি ঠাইত নেটৱৰ্ক একেবাৰে নাপায়, সকলোৱে গম পাই চাগে, চান্দুবিত নেটৱৰ্ক নাপায়। গতিকে জুবিনদা এতিয়া তেতিয়ালৈকে আহি পোৱা নাছিলে, কোনোবা এটা কোনাত মানে নেটৱৰ্কটো পালে দেই, এয়াৰটেল নেটৱৰ্ক মোৰ এতিয়া মনত আছে, মন্দালৈ ফোন কৰিলে, মন আজি শ্বুটিং কেঞ্চেল কৰি দে, আজি চবে খানা খাই ঘৰলৈ গুচি যাম। গতিকে এক্সাম চেক্সাম বাদ দিলোঁ, চব বাদ দিলোঁ, তাৰপিছত সেইদিনাখন খানা চানা খাই আকৌ ঘৰলৈ গ'লোঁ। মানে তেনেকুৱা এইটো আচলতে বহুত তেনেকুৱা ৰসাল কাহিনী আছে মিছন চাইনা আৰত, মানে বহুত মনত পৰে, তথাপি এই মুহূৰ্তত এইটোৱে মনত পৰিছে। ধন্যবাদ এই ফানি মমেণ্টটো আমাক জনোৱাৰ বাবে। আৰু বৰ্তমান অভিনয়ৰ ক্ষেত্ৰখনত কেনেকৈ জড়িত হৈ আছে? অভিনয়ৰ ক্ষেত্ৰত এতিয়া ইমান বেছি জড়িত হোৱা নাই, জড়িত আচলতে এখন চিনেমা কৰি আছোঁ, নথকা নহয়, আমাৰ চন্দ্ৰমোদয় ডিৰেক্টৰ চন্দ্ৰমোদয়ৰ আণ্ডাৰত এখন ছবিত অভিনয় কৰি আছোঁ। সেইখনৰ ইতিমধ্যে শ্বুটিং আমাৰ 90% কমপ্লিট হৈ গৈছে, এতিয়া নহয় যোৱা বছৰ আমি কমপ্লিট কৰিছোঁ, মোৰ লগত বিবেকো আছে, সেইখন ছবি কৰিলোঁ। তাৰপাছত ছবি বৰ্তমান মই লোৱা নাই হাতত, আৰু গীতৰ আচলতে যিহেতু দুটা বস্তু বেলেঞ্চ কৰিবলৈ অকণমান অসুবিধা হয়, সেইকাৰণে মই বৰ্তমান কেৱল মোৰ নিজৰ ছিংগিং কেৰিয়াৰত মন দিছোঁ, আৰু যিহেতু অভিনয় কৰিবলৈও মন যায়, সেইকাৰণে নিজৰ মিউজিক ভিডিঅ'ছত মই নিজে ওলাওঁ, বেলেগত নোলাওঁ, নিজৰ মিউজিক ভিডিঅ'ছত ওলাই পেলাই সেইখিনিতে মই সীমাবদ্ধ ৰাখিছোঁ নিজক। গতিকে অভিনয়ো চলি আছে তেনেকৈ, আৰু গানো চলি আছে। শেষত আমি গান এটা অকণমান কলি এটা শুনিম, গানৰ কলি কণমানি সপোনে শুনো। কণমানি সপোন আৰু সৰু সৰু আশা, ধিমি ধিমি পোহৰ আৰু জাকে জাকে বৰষা, হে পাহৰ আকাশী জানত প্ৰদীপলি সৰু, গাঁৱৰে ভেটে বাৰ কাগজৰে নাও সাজি সাজি সাকৰটো চিকুৰো, কণমানি সপোন আৰু সৰু সৰু আশা, ধিমি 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 পোহৰ আৰু জাকে জাকে বৰষা। থেংক ইউ, ধন্যবাদ জনাইছোঁ ইমানখিনি সময় আমাক দিয়াৰ বাবে। এয়া আছিলে দীপলিনা, আৰু দীপলিনাৰ মনৰ কিছু কথা আপোনালোকক জনোৱাৰ চেষ্টা কৰিলোঁ, লগতে দীপলিনাৰ সুন্দৰ গানো আপোনালোকক শুনালোঁ। এইদৰে আমি প্ৰত্যেকদিনাই লৈ আহিম আপোনালোকৰ বাবে এগৰাকী অতিথি। আজিলৈ ধন্যবাদ।